Pita Putra. Aag bohaise Synthol Confidence Plus. যে মিটিংৰ সময়তে ইমান দেৰি কৰিলে হ'ব নেকি ৰোবাহে প্ৰবলেম এটাহে দেখা দিছে কি প্ৰবলেম অপজিচন পাৰ্টিয়ে কিবা খেলিমেলি কৰিছে নেকি নহয় ও দেউতাই দেউতাই এইখন ঘৰৰ মুৰব্বী মই গৰিকে ইয়াত কিবা এটা হলে প্ৰথমে জানিব লাগিব মই হেদৰে সমষ্টিটোৰ মুৰব্বী হিচাপে তাৰ সকলোবোৰ কথা মোৰ মতে চলাটো প্ৰয়োজন বুঝিলাটো পেট মোক মাতিছিলা অঁ আজিকালি কথা পাতিবলৈ হ'লেতো তোমাক মাতি আনিব লগা হ'ল তুমি কি কৰিবলৈ ওলাইছা কোনবোৰ নজনাৰ ভাও জুৰিব নালাগে এই সমাৰোহ নে কি এইবোৰ ও আই মাতৃ আৰু শিশু কল্যাণ সমাৰোহ মানে ডেট আমাৰ এই পাৰ্টি ৱৰ্কাৰ্ছ আৰু ছাপৰ্টাৰবোৰ অকণমান খেলিমেলি হৈ আছে তেওঁলোকক একগোট কৰিব বিচাৰিছোঁ চাবা ডেট ইলেকশ্যনৰ সময়ত এইটো তামাম কাম আহিব মোক একাষৰীয়া কৰি থৈ এইবোৰ কাম কৰিবৰ কাৰণে তোমাক পৰামৰ্শ কোনে দিছে একাষৰীয়া মানে ডেট পাৰ্টি সমাৰোহ নহয় জানো আৰু তুমি দেখোন চিফ এডভাইজাৰ হিচাপে আছা আৰে আমি সকলো কিন্তু ঘৰতে আছো চিফ এডভাইজাৰৰ নাম মোক নালাগে মই মোৰ নাম প্ৰত্যাহাৰ কৰিছোঁ চিঠিৰ পৰা মোৰ নাম আঁতৰাই দিবা কি নাম আঁতৰাব লাগে ডেট চিফ মিনিষ্টাৰৰ লগতে কেইবাজনো মন্ত্ৰীও আহিব তেওঁলোকে বাৰু আমাক কি বুলি ভাবিব কি চিফ মিনিষ্টাৰ আহিব কোনে ঠিক কৰিলে মই নজনাকে কোনে ঠিক কৰিলে অৰ্গেনাইজাৰ কেইজনে কৰিছে তুমি এটা কথা ভালকে শুনি লোৱা ইয়াত এই সমাৰোহ হ'ব নোৱাৰে এণ্ড দিছ ইজ ফাইনেল ডেড আমি ইমান আগবাঢ়ি যোৱাৰ পাছত এতিয়া যদি লাষ্ট মোমেণ্টত কেনচেল কৰোঁ তেওঁলোকে বাৰু আমাক কি বুলি ভাবিব পাৰ্টি ৱৰ্কাৰ্ছখিনি কি ভাবিব মোৰ কথা কোনেও চিন্তা কৰা নাই যেতিয়া মই কাৰো কথা চিন্তা নকৰোঁ মোক নুসোধাকৈ তোমালোকে এইবোৰ কৰিব ওলাইছা যেতিয়া কৰা তোমালোকৰ কিমান কেপাচিটি আছে চি এম মিনিষ্টাৰ এই সকলোৰে ভিজিট মই কেনচেল কৰিম পাৰ্টিৰ ৱৰ্কাৰবিলাকক ইয়ালৈ অহাটো মই বন্ধ কৰিম মোৰ এটা মানুহকো তোমালোকে কমিটিত ৰখা নাই ঠিক আছে চাওঁচোন তোমালোকে কেনেকে পাতা কি হ'ল বাইদেউ বৰ ডাঙৰ কথা এটা হ'ল ডাঙৰ কথা কি ডাঙৰ কথা সমৰখন পাতিব নিদিয়ে কোনে নিদিয়ে প্ৰশাসনে অ দাদা আমি ভাবিছোঁ চৰকাৰৰে অনুষ্ঠান কিয়নো পাৰ্মিশ্যন ল'ব লাগে ইছ ৰাম এনেকুৱা অনুষ্ঠান যিয়ে নাপাতক পাৰ্মিশ্যনটোতো ল'বই লাগিব তোমালোকে সেইখিনিও কথা নাজানা তুমি জানাই যদি আগতে নক'লা কিয় কথাবোৰ তুমিহে পাতি আছিলা দাদা এম এল এ ছাৰে পাৰ্মিশ্যন দিবলৈ মানা কৰিছে দেউতাই মানা কৰিছে হয় বাইদেউ আৰু আমাৰ পাৰ্টিৰ মানুহবিলাককো আহিবলৈ মানা কৰিছে লগতে চি এম ছাৰ আৰু এম এল এ ছাৰো নাহে বুলি হেৰা এখেতসকলক অহাটো কি দেউতাই বন্ধ কৰিছে ডেড এফেণ্টেড হৈ আছে কৰিছে যদিও মই গম নাপাওঁ তোমালোকে একো চিন্তা নকৰিবা কেৱল নিজৰ কামটো কৰি যোৱা বাকী মই মেনেজ কৰি ল'ম তুমি মেনেজ কৰিবা অঁ মই মেনেজ কৰিম ব'লা মুঠতে সময়মতে সভাখন হ'বই ব'লা আৰু শুনা তোমালোকে একো চিন্তা কৰিব নালাগে তোমালোকে কামত লাগি যোৱা হ'ব বাইদেউ ঠিক আছে মই সকলোকে ছাৰ কৈ দিছোঁ যে আমাৰ ছাৰে এইবোৰত নাই আৰু কোনোবাই যদি তাত কোপাৰেশ্যন কৰে তেনেহ'লে ভৱিষ্যতে কিবা সুবিধা ওলালে সিহঁতক সুবিধা দিয়া নহ'ব ছাৰ বাকী সকলোবোৰ মই মেনেজ কৰিম চিফ মিনিষ্টাৰলৈ মই ফোন কৰিছোঁৱেই ইয়ালৈ কোনো আহিব নালাগে কিন্তু অবিনাশৰ মতলবটো ভাল নহয় যেন লাগিছে ছাৰ নহয় হে কটকী ৰাজনীতিলৈ নতুনকৈ আহিছেতো অলপ অত্যুৎসাহ থাকেই এই বাইক নতুনকৈ চলাবলৈ শিকা ল'ৰাবোৰৰ দৰে দেখা নাই জানো
বাইক চলাবলৈ গৈ সিহঁতে কিমান এক্সিডেণ্ট কৰে, পিছলৈ কি হ'ব অকণো ভাবিয়েই নাচায়। আৰু আমাৰ ইয়াৰো ঠিক তেনেকুৱাই হৈছে। কথাটো হয়, কিন্তু সমাৰোহখন ফ্লপ মাৰিব। সমাৰোহখন ফ্লপ মাৰিব বুলি আশা নকৰাই ভাল, সমাৰোহখন হ'বই। তুমি এইবিলাকত কিয় সোমাইছা? এইটো সমষ্টিৰ এম এল এ হ'লো মই, মোক ডিনাই কৰি এইটো সমষ্টিত একো হ'ব নোৱাৰে। আপুনি এই কামটো কৰি আপোনাৰ ল'ৰাৰ প্ৰতি বহুত অন্যায় কৰিছে। চোৱা, অবিনাশ মোৰ ল'ৰা, তাৰ ভৱিষ্যতৰ কথা মই চিন্তা কৰিম। তুমি ইয়াত নোসোমাবা। মই যাওঁ নেকি ছাৰ? ৰ'ব কটকী, এটা কথা সকলোকে কৈ দিব যে এতিয়াৰে পৰা সমষ্টি অবিনাশৰ কথা মতে নচলে, মোৰ মতে চলিব। হয় ছাৰ, ইতিমধ্যে মই ক'লোৱেই। শুনক, আৰু এটা কথা গৈ কৈ দিব, সমাৰোহ হ'ব আৰু আগৰ দৰেই হ'ব। পাৰ্টিৰ ৱৰ্কাৰ্ছেহে নিৰ্ধাৰণ কৰিব তেওঁলোকে কাৰ ফালে থাকে। কোনো পালি নেতাৰ কথা মতে পাৰ্টি নচলে। দিশা, তুমি পাহৰি নাযাবা কাৰ ঘৰত থাকি তুমি এইবোৰ কথা কৈছা। এইখন তোমাৰ দেউতাৰ ঘৰ নহয়। নাই পাহৰা, কিন্তু মোৰ মনত আছে যে মই অবিনাশ বৰুৱাৰ পত্নী আৰু মই তেওঁৰ কাৰণে সকলো কৰিম। চাওঁ মোক কোনে বাধা দিয়ে। ছাৰ, বাজিব লাগে তিমি কটাৰী, বাজিছে হাঁচতি। মই ইয়াক ৰাজনীতিলৈ আনি প্ৰথমটো ভুল কৰিলোঁ আৰু দ্বিতীয়টো ভুল কৰিলোঁ। অচ্যুতানন্দৰ ছোৱালীক মোৰ বোৱাৰী কৰি আনি। হয় ছাৰ, মই আহোঁ। আপোনাক কথাষাৰ কৈ যাওঁ ছাৰ, সমাৰোহখন যদি কেনেবাকৈ হয় আপুনি কিন্তু বহুত লষ্ট খাব ছাৰ। আহোঁ। কি ক'লা? নাই নাই, তুমি সেই বিষয়ে একো চিন্তা নকৰিবা। কোনোবাই বন্ধ কৰিলেও তাক খোলাৰ সামৰ্থ্য মোৰ আছে। তুমি বাকীবোৰ চিন্তা কৰা, মুঠতে চকু চাট মাৰি ধৰা হ'ব লাগিব। মই এতিয়াই অমৰক খবৰ দিছোঁ, সি তোমাক পাৰ্যমানে সহায় কৰিব। তুমি খালি মানুহ গোটোৱা, বুজিছা? মুঠতে তোমাৰ হাতৰ মুঠি তুমি ঢিলা নকৰিবা। হেৰি, দিশাৰ ফোন নেকি? বাদ দিয়া, হে কেয়াৰ নকৰিবা। ৰাজদীপ বৰুৱাক মই আঙুলিত ধৰি ৰাজনীতিলৈ আনিছিলোঁ, এতিয়া আকৌ তেওঁ মোক বুঢ়া আঙুলি দেখুৱাবলৈ আহে। হ'ব, তুমি চিন্তা নকৰিবা, ৰাখিছোঁ। অঁ হেৰা, ৰাজদীপ বৰুৱাই নিজকে কি বুলি ভাবিছে? চি এম, তেওঁতো মোৰ নিচিনা এটা এম এল এহে। তেওঁৰ যিমান ক্ষমতা আছে সেইখিনি ক্ষমতা মোৰো আছে। সকলোকে লেং মাৰি মাৰি যেনে তেনে টিকেটটো সোনকালে পালে, তাৰ বাহিৰে আছে কিন্তু তেওঁ। আপুনি যি কৰিছে কৰক, এই কিয় ব্যৱহাৰ কৰিছে? ঘৰখনৰ ভিতৰলৈ কিয় ৰাজনীতি আনিছে? তাই জানো সেইখন ঘৰত বোৱাৰী হৈ থাকিব নালাগিব। বোৱাৰী? কিহৰ বোৱাৰীহে? বোৱাৰী হ'ল বোলে তাইৰ স্বাধীনতা, ইচ্ছা অনিচ্ছা এইবোৰ একো নোহোৱা হৈ গ'ল নেকি? আৰু শুনা, ৰাজদীপ বৰুৱাৰ ঘৰত তাই বোৱাৰী হৈ যোৱাৰ অৰ্থই হৈছে ৰাজদীপ বৰুৱাৰ বৰবাদী। তাই বুজি পাইছে, কাৰণ তাই এই বাপেকৰ ছোৱালী। তাৰপিছত সেইখন ঘৰৰ পৰা যদি খেদা খাই ইয়াত থাকিবহি লগা হয় তেতিয়া কি কৰিব? এৰা, মইতো সেইটোৱে বিচাৰি আছো। তুমি বুজি নাপাবা, বুজিছা? হেল্ল' অমৰ। অঁ, মই গৈ আছোঁ, গৈ আছোঁ, গৈ আছোঁ। ইমান স্বাৰ্থপৰ বাপেক, নিজৰ স্বাৰ্থৰ বাবে নিজৰ জীয়েকক ব্যৱহাৰ কৰিছে, আৰু আৰু তাইওতো কম নহয়। যি কৰে কৰি থাকক। শুনক, আপোনাৰ বাকী পে'মেণ্ট বেছিকৈ পাব, খালি ৰাজদীপ বৰুৱাৰ খাচ মানুহ হৈ থাকক। ৰাজদীপ বৰুৱাৰ খাচ মানুহ হৈ থাকিলে পে'মেণ্ট বেছিকৈ পাম? নিশ্চয় পাব। ৰাজনীতিত যিমানেই আপোন নহওক, প্ৰথম কথাটো নিজৰ, গতিকে তুমি নিজৰ কথাটো চিন্তা কৰা। মই কাৰো ফালে মাতিবলৈ নাই, যি কৰে কৰি থাকক,
না লড়াক বাধা দিব পারো না বুয়ারিক বাধা দিব পারো কিবা খং উঠিবলে পাব এই ঘর বাড়ি এড়ি পেলাই ঋষিকেশ বা হরিদ্বারত গিয়ে বহি থাকিম গই পাব গমটো তেতিয়া দেট কোত আছে মা না জানো মই কোত আছে এইখন ঘরত মই শূন্য হে কোনো মূল্য নাই মোর এবোৰ কথা বাদ দিয়াচোন তিয়া তুমি মোক এটা কথা কোৱাচোন দেদে মোৰ প্ৰত্যেকটো কামৰ ইমান আপত্তি কিয় কৰে এওঁকো গালি পাৰিছে তুমিয়ে কোৱাচোন এওঁনো কি ভুল কামটো কৰিছে আৰে সমষ্টি মানুহৰ আগত মোৰ ইমপ্ৰেশ্যনটো ভাল কৰি ৰাখিবলৈ চেষ্টা কৰিছে আৰে কাইলৈ পঢ়িলে দেদৰ এবচেণ্টত মইতো দায়িত্ব ল'ব লাগিব দেদেতো সদায় এনেকৈ খামুচি থাকিলে নহ'ব নহয় অ' কথাষাৰ আচলতে তোৰ নহয় এই কথাষাৰহে তই মোক কৈছ এইবোৰ কথা মোক কৈ একো লাভ নাই যি ক বাপেৰক কবি মুঠতে এইখন ঘৰত অশান্তি হ'ব নালাগে অশান্তি অশান্তি মই কৰিছো নে দেদে কৰিছে কি হ'ল কি কৈছ তই মই কি অশান্তি কৰিছো তই তোৰ নিজস্বতা বাদ দি ঘৈণীয়েৰৰ আঙুলি ঠাৰত তই কাম কৰি যাবি আৰু মই চাই থাকিম মই ভবা নাছিলো যে তই মোৰ অস্তিত্ব এনেদৰে নাইকিয়া কৰিবি বুলি দেদ তুমি অভাৰ ৰিয়েক্ট কৰিছা আচলতে এওঁ দেউতাকৰ লগত থকা তোমাৰ শত্ৰুতাৰ বাবেই তুমি এনেকুৱা কৰি আছা অঁ মই সেইকাৰণেই কৰিছোঁ তই বুকুত হাত দি কচোন এই যে সমাৰোহখন পাতিবলৈ লৈছ ইয়াৰ টকা ক'ৰ পৰা আহিছে পাৰ্টি ৱৰ্কাৰ্ছবোৰে জোটৰ পৰা কালেকশ্যন কৰিছে এইকণ মগজুলৈ তই ৰাজনীতি কৰিবলৈ আহিছ ইয়াৰ সকলো খৰচ বহন কৰিছে অচ্যুতানন্দই তেওঁ আকৌ আমাৰ সমষ্টিত কিয় খৰচ কৰিব আচলতে তুমি বাৰে প্ৰতি তেওঁ সোধটো দেখি আছা যে শুনা এই সমাৰোহখন হ'বই নতুন মোৰ অস্তিত্বৰ সংকট হ'ব আৰু এইখন হ'লে মোৰ বাবে বেয়া হ'ব আৰু ইমান সোনকালে মই মোৰ বেয়া হ'ব দিব নোৱাৰোঁ তেনেহ'লে তুমিও মনত ৰাখিবা এইখন সমাৰোহ হ'বই আৰু যিকোনো প্ৰকাৰে হ'ব ইয়াৰ মগজুটো ইয়াৰ মতে চলা নাই বেলেগৰ মতে চলিছে মই আপোনাক অনুৰোধ কৰিছো ঘৰখন ঘৰ হৈ থাকিবলৈ দিয়ক ৰাজদীপ বৰুৱা বলিয়াৰ দৰে হৈ পৰিছে আৰে নহ'ব কিয় চকুৰ আগতে যিমানে ধুমধামেৰে পাতিলে নহয় তেওঁ এলাগি হৈ থাকিলে 80% মানুহে আহি আপোনাৰ পিছে আপুনিতো নগ'লেই ৰাজদীপ বৰুৱাৰ খাচ মানুহ হৈয়ে থাকে এৰা ৰাজনীতি বোলা বস্তুটি বেলেগ পিছে মোৰ প্ৰাপ্যটো পাব পাব পিছে এইবাৰ আপুনি টিকট বিচাৰিব নেকি বিচৰাটো বিচাৰিম এইবাৰ লিষ্টখন দীঘল কৰিম বুলি ভাবিছোঁ এদিন নহয় এদিন ক্লেইম কৰিব পাৰিম পিছে প্ৰতিকতকৈ বোৱাৰীক এইবাৰ বেছি এক্টিভ হৈছে বেছ জনপ্ৰিয় হৈ পৰিছে এইবাৰ সমাৰোহখন যিমান ধুনীয়াকৈ পাতিলে নহয় সকলোৱে প্ৰশংসা কৰিছে শুনক আপোনাৰ বাকী পে'মেণ্ট বেছিকৈ পাব খালি ৰাজদীপ বৰুৱাৰ খাচ মানুহ হৈ থাকক ৰাজদীপ বৰুৱাৰ খাচ মানুহ হৈ থাকিলে পে'মেণ্ট বেছিকৈ পাম নিশ্চয় পাব খালি ৰাজদীপ বৰুৱা আৰু অবিনাশ বৰুৱাৰ মাজৰ ভাৱটো বেছিকৈ মেলি দিয়ক যিমান পাৰে বুজিলে নহয় ভাৱ যিমান পাৰে বেছিকৈ খৰচ কিন্তু বাঢ়ি যাব খৰচৰ কথা চিন্তা কৰিব নালাগে কামত লাগ কি মন যোৱা নাই তুমি বলিয়া হৈছা নেকি মানুহবোৰৰ মাজত কিমান আগ্ৰহ বাঢ়িছে তিনিখন বিয়া আৰু এখন মিটিং এটেণ্ড কৰিবলৈ আছে মই ভাবিছো এইবিলাক বাদেই দিওঁ নেকি দেদে মোক বেছিকৈ বেয়া পাই আহিছে সেইকেইদিন ভালকৈ মাতাই নাই দেউতাৰ ভুল আমাৰ লগত কোপাৰেট কৰা হলে কি ডাঙৰ কথা হ'লহেঁতেন তাৰমানে দেদে কি এতিয়া আমাৰ মতে চলিব নেকি যদি তেনেকৈ ভাবিছে মোৰ কোনো উপায় নাই বহুত ঘূৰিবলৈ আছে দেৰি নকৰিবা বোলা না মই নাযাওঁ
আৰু তুমিও যাব নালাগে। কি ইমানখিনি কৰাৰ পাছত আকৌ ঘূৰি অহাৰ কথা আহিব নোৱাৰে? চোৱা নিশা, আমাৰ হাতত বহুত সময় আছে। এতিয়া আমাৰ দায়িত্ব হ'ল আমি দেউতাৰ হাতখন শক্তিশালী কৰা। ৰাজনীতিত যিমানেই আপোন নহওক, প্ৰথম কথাটো নিজৰ। গতিকে তুমি নিজৰ কথাটো চিন্তা কৰা। মই এতিয়া নিজৰ কথা চিন্তা কৰিবলৈ গৈ দেউতাক আৰু অসন্তুষ্টি কৰিব নোৱাৰো। মই যাওঁ, মোৰ বেলেগ এফালে কাম আছে। আৰে শুনাচোন তুমি অভি, তেৰে গাড়ীবোৰ কি হ'ল? মোৰখনো নাই যে। ইয়াত থকা সকলোবোৰ গাড়ী মোৰ, ইয়াত আন বেলেগৰ গাড়ী নাই। দেট মই চলাই থকা গাড়ীখনৰ কথা কৈছো। কোনোবাই চলাই থাকিলে সেইখন গাড়ী নিজৰ হৈ নাযায়, যিয়ে কিনে তাৰহে গাড়ী। তাৰ ৰাজনীতিৰ ভূতে লম্ভিছে। আৰু বোৱাৰী যিজনী আনিছো সেইজনীতো একোপ ছাৰ। ছাৰ ছাৰ বিশ্বাস কৰক, অবিনাশী এনেকুৱা কৰিব বুলি মই মুঠেই ভবা নাছিলোঁ। সমষ্টিত আপোনাৰ ইম্প্ৰেশ্যন একেবাৰে নষ্ট কৰি পেলাইছে ছাৰ। অবিনাশে নিজে এইবোৰ একো কৰা নাই। অচ্যুতানন্দ জীয়েক মোৰ ঘৰত ঘৰ বিভীষণ হৈ পৰিছে। এইবিলাক সব অচ্যুতানন্দৰ ষড়যন্ত্ৰ। ছাৰ তাৰমানে অবিনাশক অচ্যুতানন্দই কিনি পেলালে? পুতেকে বাপেকৰ বিৰুদ্ধে গৈ অচ্যুতানন্দৰ হাতত বিক্ৰী গ'ল? নাই, সি বিক্ৰী যোৱা নাই, জীয়েকে তাক বাধ্য কৰাইছে। মই ছাৰ তেনেকৈ ভবা নাই। মানুহটোৱে ফ্ৰী হেণ্ড নিদিলে অচ্যুতানন্দৰ জীয়েকে ইমান আগবাঢ়িব পাৰেনে? সকলো নিজৰ ওপৰতহে কথা। তাৰ বয়স হোৱা নাই, গতিকে সি বুজি পোৱা নাই কোনে কি চাল খেলি আছে। অঁ ছাৰ, শুনামতে অহাবছৰ টিকটটো বোলে অবিনাশেই পাব। আপোনাৰ বয়স বেছি হ'লেও বেলেগ কথা যে টিকটটো অবিনাশকে দি দিয়ক। আপোনাৰতো এতিয়াও ছাৰ কমেও 15 বছৰ বয়স নিৰ্বাচন খেলাৰ আছে। কি, মই কেৱল কি 15 বছৰহে নিৰ্বাচন খেলিম নেকি? মই নমৰালৈকে খেলিম, চাওঁ মোক কোনে অঁতৰায়। নোৱাৰে ছাৰ, আপোনাক কোনেও অঁতৰাব নোৱাৰে। আৰু অবিনাশেতো ধৈৰ্য ধৰিব পাৰে, তাৰপিছততো তাৰেই চান্স আছে। তাৰ পাছতো তাক মই চান্স নিদিওঁ। অঁ ছাৰ, অচ্যুতানন্দৰ লাভ হ'ব। আপোনাৰ লগত প্ৰতিদ্বন্দ্বিতা কৰি যদি টিকটটো লৈ লয়, অচ্যুতানন্দৰ জোঁৱায়েক হিচাপে তেওঁৰহে লাভ হ'ব। সেইটো হয়, মোৰ পইচাৰে মোৰ গাড়ী লৈ মোৰ বিপক্ষে সি ৰাজনীতি কৰে। নিদিওঁ মই তাক, চাওঁ সি কেনেকৈ পাৰে। সি মোৰ ঘৰত থাকি মোৰ অন্যায় কৰে। অঁ ছাৰ, এইটো ভাল হ'ব। আপোনাৰ লগত বুলিহে চান্স ল'ব পাৰিছে, বেলেগৰ লগত চলিব পাৰিলেহেঁতেন নে? চাম, ময়ো চাম কেনেকৈ কৰে। সি মোক অভাৰটেক কৰে, তাৰ বাপেকক অভাৰটেক কৰে, ময়ো চাম কোৰ পানী কলৈ যায়। দেৰে গাড়ীবোৰ কি হ'ল? মোৰখনো নাই যে। ইয়াত থকা সকলোবোৰ গাড়ী মোৰ, ইয়াত আন বেলেগৰ গাড়ী নাই। দেট মই চলাই থকা গাড়ীখনৰ কথা কৈছো। কোনোবাই চলাই থাকিলে সেইখন গাড়ী নিজৰ হৈ নাযায়, যিয়ে কিনে তাৰহে গাড়ী। মই গাড়ীবোৰ দিছোঁ মোৰ সমষ্টিত, মোৰ হৈ কাম কৰা ৱৰ্কাৰবোৰক, অন্ততঃ মোৰ কামত আহিব। মোৰ অপকাৰ কৰি ফুৰা মানুহবোৰক মই গাড়ী দিলে মোৰ একো লাভ নহয়। তাৰমানে তুমি মোৰ পৰা গাড়ীখন কাঢ়ি লৈছা? তোমাৰ ল'ৰা হিচাপে কি মোৰ একো অধিকাৰী নাই? বাপেক জীয়াই থকালৈকে পুতেকৰ অধিকাৰ বোলা কোনো কথা থাকিব নোৱাৰে। বাপেকৰ মৃত্যুৰ পাছতহে সেইটো প্ৰযোজ্য হয়। আৰু মইতো এতিয়াও জীয়াই আছোঁ, মই বহুদিন ধৰি জীয়াই থাকিম। ইমান সোনকালে মোক কোনেও মাৰিব নোৱাৰে। তোমাক কোনে মাৰিব খুজিছে? মই। এৰা তুমি। আৰু এটা কথা, ৰাজনীতি কৰিবলৈ আহিছা যেতিয়া নিজৰ ক্ষমতাৰে কৰিবা, মোৰ ক্ষমতা প্ৰয়োগ কৰিবলৈ চেষ্টা নকৰিবা, শুনিলা নহয়? বাপেকটো বলিয়া হৈছে নেকি? নিজৰ ল'ৰাটোৰ পৰা গাড়ীখন কাঢ়ি ল'ব লাগেনে? এবাৰ ঘটিছে কাৰ কাৰণে? নিজৰ ল'ৰাটোৰ কাৰণে। এইটো তাক কিমানকে ক'লো বোলো চাকৰি এটা কৰ, নহ'লে দেউতাৰ বিজনেছটো চম্ভাল,
নাই, তার রাজনীতির ভূতে লম্ভিছে। আর বুয়ারি যিজনী আনিছো সেইজনীতো একোপ সার, তাইক বুঝাব লাগিব। মুঠতে ঘরখন ঠিক করে রাখিব লাগিব। এই ঘরখনত আর রাজনীতি নচলিব। Plus.